হেল্ল' ফ্ৰেণ্ডছ, মই বিশ্বজিৎ দাস আৰু আপোনালোকে চাইছে অনলাইন কৰ্ণাৰ। ফ্ৰেণ্ডছ, নলবাৰী ডেপুটি কমিশ্যনাৰ অফিচৰ যিটো জুনিয়ৰ এছিষ্টেণ্ট পদৰ বাবে আপোনালোকৰ ৰিটেন এক্সামিনেশ্যন হোৱাৰ কথা আছিলে অহা 20 ডিচেম্বৰ 2020 তাৰিখে, সেইটো ইতিমধ্যে তেওঁলোকে পষ্টপ'ন কৰিছে আৰু ইয়াৰ বাবে আপোনালোকৰ ৰিটেন টেষ্ট পুনৰ 26 তাৰিখে মানে 26 ডিচেম্বৰ 2020 তাৰিখে ধাৰ্য কৰা হৈছে আৰু ইয়াৰ বাবে আপোনালোকে পুনৰ এডমিট কাৰ্ড মানে ৰি এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব। গতিকে চাওক, এই ক্ষেত্ৰত তেওঁলোকে এটা নটিচ মাৰিছে তেওঁলোকৰ অফিচ অফ দ্য ডেপুটি কমিশ্যনাৰ নলবাৰী, দেখুৱাই দিছোঁ। গতিকে চাওক, অফিচ গভৰ্ণমেণ্ট অফ আসাম ডেপুটি কমিশ্যনাৰ ডিষ্ট্ৰিক্ট নলবাৰী, এইটো চাওক। ইয়াতে আপোনালোকৰ যিটো জুনিয়ৰ এছিষ্টেণ্ট পদৰ বাবে অনলাইন পৰীক্ষা হোৱাৰ কথা আছে 20 তাৰিখে, তাৰ বাবে আপোনাৰ এতিয়ালৈকে নটিচ জাৰি কৰিছে যে দ্য এক্সাম ফৰ দ্য পষ্ট অফ জুনিয়ৰ এছিষ্টেণ্ট এণ্ড ড্ৰাইভাৰ হেজ বিন পষ্টপ'ন ফ্ৰম 20 ডিচেম্বৰ 2020 টু 26 ডিচেম্বৰ 2020। The candidate are requested to re-download the admit card on 11 December 2020. গতিকে আপোনালোকে আকৌ ইয়াৰ কাৰণে এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব আৰু মই আপোনালোকক এই এডমিট কাৰ্ড ডাউনলোডৰ লিংক মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব। চ' ফ্ৰেণ্ডছ, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰাৰ লগতে আপুনি যদি মোৰ চেনেলটোত নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।